আজি শ্রী শ্রী বিশ্বকর্মা পূজা। সমগ্র ভারতবর্ষতে বিশ্বখনিকৰ তথা শিল্পকলার দেবতাগৰাকীক আজির এই বিশেষ দিনট পরম শ্রদ্ধারে স্মরণ করে পূজা অর্চনা করা হয়। কালি যুগে কালি শ্রী নাভাহা সোনাপুর গ্রামে অন্তর্গত শ্রী গুৱাহাটীৰ সোণাপুৰস্থিত কিডনী হস্পিটেল ইনষ্টিটিউট অফ ইউৰোলজি এণ্ড কিডনী ডিজিজেছ চমুকৈ IUKDটো উলহ মালহেৰে পালন কৰা হয় বিশ্বকৰ্মা পূজা। নমস্কাৰ, মোৰ নাম ডক্টৰ বৰুণ কুমাৰ। মই হয় কনচেনট্ৰেট ইউৰোলজিষ্ট এট ইনষ্টিটিউট অফ ইউৰোলজি এণ্ড কিডনী ডিজিজেছ সোণাপুৰ। আজি মই বিশ্বকর্মা পূজার কারণে সবার শুভেচ্ছা জানাইছো। IUKD সোনাপুরত এটা কিডনি হাসপাতাল, যেটু পূর্বাঞ্চল উত্তর পূর্বাঞ্চলের কারণে প্রথম কিডনি হাসপাতাল হয়। এটা ডেডিকেটেড ইউরো নেফ্রো সেন্টার, 100 বেডেড উইথ অল স্পেশালিটিস আরম্ভ হয়েছে। OPD ডায়াগনস্টিক্স, OT গোটেখানি বস্তু আরম্ভ হয়েছে, যেটা রোগীবিলাক সমস্ত সুবিধা পাই আছে। এতিয়ালৈকে টিম IUKD আপোনাৰ বিশ্বকৰ্মা পূজাৰ কাৰণে শুভেচ্ছা জনাইছে। ধন্যবাদ। আশা আছে বাবেইতো পৃথিৱীখন ইমান ধুনীয়া। ধুনীয়া পৃথিৱীত আমাৰ ধুনীয়া আশাবোৰ জীপাল হৈ থাকক। হিন্দুৰ স্থাপত্যকলাৰ দেৱতা শ্ৰী শ্ৰী বিশ্বকৰ্মাই বিশ্বৰ কৰ্মীসকলক প্ৰদান কৰক অফুৰন্ত শক্তি, যি শক্তিৰ সহায়ত তেওঁলোকে এই বসুন্ধৰাক সদায় প্ৰাণচঞ্চল কৰি ৰাখিব। উত্তৰ পূব ভাৰতৰ একমাত্ৰ কিডনী হস্পিটেল ইনষ্টিটিউট অফ ইউৰোলজি এণ্ড কিডনী ডিজিজেছ চমুকৈ IUKDও শ্ৰী শ্ৰী বিশ্বকৰ্মা প্ৰভুৰ আশীৰ্বাদত কৰ্মসংস্কৃতিৰ কেন্দ্ৰ হওক, চিকিৎসা সেৱাৰ কল্পতৰু বৃক্ষ হওক। আচলতে প্ৰতিটো শুভকৰ্মই হ'ল এই পৃথিৱীৰ সৰ্বোত্তম পূজা, কাৰণ কৰ্মই হ'ল শ্ৰেষ্ঠ ধৰ্ম। গুৱাহাটীৰ সোণাপুৰৰ পৰা বিপ্লৱ কাকতিৰ সহযোগত অশোক কুমাৰ নাথ, নিউজ হেল্থ প্লাছ।